দুখজনক কথা লাজ্জজনক কথা যিটো নেকি নুমলীগড় ৰিফাইন অইলেৰে আমাক মেছেজ দিছিলে যে অৰুণাচলৰ যিটো আমাৰ সঞ্জয় নাথৰ যিটো ঘটনা হৈ গ'ল তেখেতক লৈ পিনে আমি গাড়ী ঘোৰা পঠিয়াম নে নপঠিয়াম আমাৰ নুমলীগড় মটৰ শ্ৰমিক সন্থাৰ ফলৰ পৰা আমি ধেমাজি জিলা মটৰ শ্ৰমিক সন্থাই আলোচনা কৰিছিলোঁ তাৰে উপায় এখন গাড়ী আমি পঠিয়াবলৈ বাধ্যতা হ'লোঁ কিয় নেকি তেখেতলোকৰ এটা ৰিকুৱেষ্ট আমি মানি লৈছিলোঁ যে তেল নহ'লে হয়তো বহুত মেডিকেলৰ কেছৰ টাইমত এম্বুলেঞ্চৰ ক্ষেত্ৰৰ টাইমত অসুবিধা হ'ব পাৰে সেই খাতি লৈ পিনে আমি যিখন গাড়ী আজি পঠিয়ালোঁ তাৰে ড্ৰাইভাৰজনক আমাৰ চালকজনক আজি তেখেতলোকে আমাক মাৰি মেলি চিলাপতা ড্ৰাইভাৰ বুলি কোৱা কাৰণে তেখেতলোকে অত্যাচাৰ কৰিলে এইটো কিয় আৰু লিখা পালে লিখা বৰ্ডাৰ এৰিয়াত আমাৰ যিটো প্ৰশাসনে আমাক যিটো চাপত দিয়া নাই গতিকে আমি সহ্য নকৰোঁ আমি এই শনিতলা যিখন এখন ফিল্ম আছিলে যে তাৰিখৰ ওপৰত তাৰিখ তাৰিখৰ ওপৰত তাৰিখ আমি সহ্য নকৰোঁ আমি খোণৰ বদলি খুণ ল'বলৈ সাজু হৈ আছোঁ আমি চালকসকলে সিদ্ধান্ত লৈছোঁ গাড়ী নচলাওঁ আমি ধৰ্মঘট ইমান দিনে কৰি আছিলোঁ কিন্তু এতিয়া ধৰ্মঘট নকৰোঁ প্ৰতিবাদ কৰিম গতিকেলৈ আজি সুদৌ অসম ধেমাজি জিলা মটৰ শ্ৰমিক সন্তানৰ পৰা স্পষ্ট কথা যে সকলো মোৰ চালক বন্ধুসকলক মই চুকাই কাণে থকা সকলো বৰ্ডাৰ কাষত থকা চালকসকলক অলৰেডি মোৰ তিনিচুকীয়া জিলাৰ পৰা আহি পাইছে মই আমাৰ গাড়ী চালক সন্থাৰ তেখেতলোকৰ নেতৃত্বত মই সকলো চালকসকলক আহ্বান জনাইছোঁ আমি সকলো বৰ্ডাৰৰ এৰিয়াত গাড়ী নোসোমালেও আমি অসমত চলি থাকিব পাৰিম লাগিলে দিন হাজিৰা কৰিম লেটিন চাফা কৰিম কিন্তু গাড়ী নচলাওঁ আৰু যিজন চালকে আজি অলৰেডি গম পায় আমাৰ অৰুণাচলত অৰুণাচল চৰকাৰে গম পায় যে গাড়ী ঘোৰা বন্ধ হ'ব তেলৰ অসুবিধা হ'ব আমাৰ নুমলীগড় ৰিফাইনৰ লগত কথা পাতি এখন গাড়ীৰ ব্যৱস্থা কৰিছিলে আৰু সেইখন গাড়ী আমি আলি চেকক এনে জনী বুলি মাতে তেখেতক তেখেতলোকে এজন চালকক আমি পঠিয়ালোঁ আৰু ঘূৰি অহা অৱস্থাত যিটো আমাৰ লীলাবস্তি তেখেতলোকত দুজন দুৰ ছজন দুৰ্বৃত্ত দুখন স্কুটী নম্বৰ প্লেন বাহিনী স্কুটিত যি আজি সি কৰিলে গতিকেলৈ আমি আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে আমি অসম চৰকাৰক আৰু অৰুণাচল চৰকাৰক কথা দিছোঁ অকল তেখেতলোকে আমাক ফোনত কথা পাতি লাভ নাই আৰু যি হ'ব দেখা যাব লাগিলে মোৰ লেখীয়া মানুহ মোৰ লেখীয়া হাজাৰজন শ্ৰমিকক মাৰি দিয়ক কিন্তু আমি মৰিবলৈ যদি আছোঁ অসমত মৰিম অৰুণাচলত নমৰোঁ এইটো স্পষ্ট কথা ডাপৰ পৰা ৰাতিপুৱা পাঁচটা দহত ওলাই আহিছিলোঁ ডিপুৰ পৰা ওলাই অহাৰ পিছত ডাপৰ আইৰণ ব্ৰীজটো জাষ্ট পাৰ কৰাৰ পিছত ৰাস্তাটো তাত পাতল পাতল একদম পাতল মানে কোনোবা এটা স্কুটি এটা আহিলেও মানে চাইড দিব জাগা নাই তো মই আগে আগে আহি আছোঁ পিছৰ পৰা দুটা স্কুটিত ছটা ল'ৰা আহিছে আহি কিনে এটা স্কুটি অভাৰটেক কৰি গাড়ী আঘাত ৰখাই কেনে মোক কৈছে তোমলোক দাদা শিকিয়া বুলি ক'নে মোক কৈছে ভেয়া হাম কিয় দাদাগিৰিকীয়া আমতো দাদাগিৰি নেইকীয়া জেগা নে আহিম ছাইড দেনেকে লৈ তো যাহাঁহ ছাইড মিলা ৱাহকো ছাইড দিয়া তো কয় তুম দাদা শিকিয়া কাহ কাঁহ চিলাপথাৰ কাই তোমলোক দাদাহেনা বুলি কিনে কৈ কিনে হাতটো টানি লৈ কিনে মই এনেকৈ ঘোঁচা ইয়াত মাৰিছে আগত তাৰপিছত হাতটো এনেকৈ দিয়াৰ পিছত হাতটো পূৰা এইটো চাব পাৰে পূৰা হাতটো অৱস্থা বেয়া কৰি দিছে হাতত মাৰিছে পিছতে গাড়ীটো পূৰা গিলাচ চিলাচ ভাঙি কিনে তোমলোক দাদাই নাই তোমালোক জ্যাদা হ'গৈ এনেকুৱা বুলি কিনে কৈছে মাৰি ছয়জন ল'ৰা আছিলে দুটা স্কুটি আছিলে হাতত এটা ল'ৰা মানে যোনটো ল'ৰাই শিলগুটি মাৰিছে সেইটো ল'ৰা শিলগুটি দি মাৰিছে আৰু এটা ল'ৰা হাতত লাখতি আছিলে মানে ইমানটো মানে ইমানটো মান এক হাতমান এটা বাঁহৰ হেৰি আছিলে মই নিয়াই বিচাৰোঁ আমি সঞ্জয় নাথৰ হত্যাকাণ্ডৰ যি আমি দাবী জনাইছিলোঁ সেই দাবীৰ প্ৰতি সহাৰীতে এখেতলোকে নজনালে তথাপি কালি যোৱাকালি নিশা দহটা পঞ্চল্লিছত আমাৰ ধেমাজি আৰক্ষী অধীক্ষক ডাঙৰীয়া আমাৰ লিকাবেলি আউটপোষ্টলৈ আহিছিলে আৰু আমাক আহ্বান জনাইছিলে যাতে আপোনালোকে শান্তি শৃংখলাতে মানে বাৰ বজালৈকে আপোনালোকে ৰাখক আপোনালোকৰ প্ৰতিবাদটো আৰু বাৰ বজাৰ পাছত আপোনালোকে শিথিল কৰি দিয়ক আৰু সেই অনুবাদ মৰ্মে আজি আমাৰ মাজত উপস্থিত হৈছিলে সেই সদৌ অসম চালক সন্থাৰ কেন্দ্ৰীয় নেতৃবৰ্গ আৰু লগতে বিভিন্ন সন্থাই আমাক যোগাযোগ কৰি আছে আমি ডিছকাছটো কৰি আছিলোঁ আমি আমাৰ এছ পি ছাৰৰ কথাখিনি তেখেতৰ যিটো আহ্বান আছিলে সেই আহ্বানৰ প্ৰতি আমি ভাবি আছিলোঁ কথা এটা কিবা এটা আমি কৰিব পাৰোঁ নেকি ঠিক তেনে সময়তেই আজি আমাৰ এই যিজন এই ট্ৰাক চালকজন এই ট্ৰাক চালকজনক দাপোৰযোৰ বা দাপৰ জুৰে কোনোবা এডোখৰ জেগাত আজি পুৱতি নিশা পাঁচমান বজাত মানে ছাইডটো দিয়া দেৰি হ'ল দেৰিটো নহয় সৰু ৰাস্তা বুলি কৈছে যোনডোখৰত ছাইড দিবলগীয়া সুবিধা পাইছিলে তাত ছাইড দিছিলে কিন্তু তেখেতক বোলে তিনি দুখন বা স্কুটিত ছজনকৈ কোনোবা ল'ৰা আহি পিনি তেওঁক মাৰপিট কৰিছে এতিয়া আমি এই যিটো আমাৰ এই ট্ৰাক চালক যিকেইজন আছে ইয়াত যিটো ঘটনা হ'ল সঞ্জয় নাথৰ সেই ঘটনাটোৰ বিষয় লৈ তেওঁলোকে কৰ্মবিৰতি ঘোষণা কৰিছে সেই সংগঠনটোক আমি সমৰ্থন জনাবলৈ আহিছোঁ সমৰ্থন জনাবলৈ আহিছোঁ আৰু লগতে অল ইণ্ডিয়া ৰোড ট্ৰাঞ্চপৰ্ট ৱৰ্কাৰছ ফেডাৰেচন তেওঁই মোক কৈ পঠিয়াইছে গুৱাহাটীৰ পৰা আমাৰো সমৰ্থন আছে বুলি আপুনি কৈ দিব এতিয়া এই যিটো ঘটনা এই ঘটনাটো আজি তেওঁলোকে আল্টিমেটাম এটা দি পিনি তিন মেমৰিডিয়াম এখন দিছিলে মেম মেম'ৰিডিয়ামখনৰ আল্টিমেটাম তিনিদিনৰ আছিলে বোলে কিন্তু সেই তিনিদিনৰ আল্টিমেটামত তেওঁলোকে কোনো সঁহাৰি নজনোৱাত এওঁলোকে কৰ্মবিৰতিৰ ঘোষণা এটা প্ৰেছ মিট যোগেদি কৈ দি এওঁলোকে আৰম্ভ কৰিছে আজিৰ পৰা গতিকে সেই আন্দোলনৰ কৰ্মবিৰতি চলি থকা অৱস্থাতে আজি এখন টেংকাৰ আপোনালোকে দেখিছে এই টেংকাৰ চালকজনক আকৌ মাৰধৰ কৰিছে মানে এইটো কিমান গ্ৰহণযোগ্য মানে অসমৰ মটৰ শ্ৰমিক সংগঠনসমূহক নেকলেঞ্চি কৰিছে অৰুণাচলে এইটো গ্ৰহণযোগ্য নহয় আৰু মই কেন্দ্ৰীয় সমিতিৰ সভাপতি হিচাপে মই এটা কথা স্পষ্ট ভাষাৰে ক'ব বিচাৰিছোঁ অতি সোনকালে আপোনালোকে আলোচনা মাধ্যমলৈ আহক আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী দুয়োজন বহি টেবুলত ডিচকাছ কৰক আৰু আমাৰ এই চালকসকলে যিসকল চালক আমাৰ অৰুণাচললৈ যায় গাড়ী লৈ তেওঁলোকৰ জীৱন সুৰক্ষিতটোত আপোনালোকে কৰিব লাগিব এখন মাইনছ তৈয়াৰ কৰক মিটিঙত মাইনুছ তৈ তৈয়াৰ কৰি এখন এফিডেভিট তৈয়াৰ কৰক যে আজিৰ পৰা যিকোনো কোনোবাই যদি মাৰ ধৰ কৰে তেতিয়াহ'লে অৰুণাচল গভমেণ্ট দায়ী হ'ব তেওঁৰ ক্ষতিপূৰণ অৰুণাচল গভমেণ্টে দিব